আসল সত্যটো আমি সকলোৱে মানি লব লাগিব। এই কথাবোৰ এতিয়ালৈকে মাৰৰ আগত প্ৰকাশ কৰা নাই। এতিয়া সিদ্ধান্ত তোৰ ওপৰত। সেইবাবে তোক কথাটো কৈছো। বৌ, বাইদেউ কিন্তু সঁচাকৈ সলনি হ'ল দেই। ঘৰখনৰ মানুহবোৰ এক হৈ থাকিলে কিমান ভাল লাগে ন? যোৱা ছমাহে যাক মই মোৰ পত্নী বুলি ভাবি আছিলোঁ, যাৰ লগত গোটেই জীৱন একেলগে পাৰ কৰিম বুলি ভাবিছিলোঁ, আজি গম পালোঁ তেওঁ মোৰ কোনোৱেই নহয়। যোৱা ছমাহে মাথো মোৰ পত্নী হোৱাৰ অভিনয়হে কৰিছিল। তোমাক মই এনেকুৱা বুলি কেতিয়াও ভবা নাছিলোঁ। সম্পূৰ্ণ স্বাধীনভাৱে এৰি দিছিলোঁ তোমাক। যোৱা ছমাহে স্বামীৰ অধিকাৰ কেতিয়াও তোমাৰ পৰা সাব্যস্ত কৰা নাছিলোঁ। আজি মই নিজকে প্ৰশ্ন কৰিছোঁ, এয়া মোৰ মূৰ্খামি আছিল নে মোৰ সততা? একো মাতা নাই যে তুমি? এনেকৈ নিমাত থাকি তুমি মোক কি প্ৰমাণ কৰিব বিচাৰিছা? দেউতাই মোক সকলোবোৰ কথা কৈছে, এতিয়া মই তোমাৰ মুখেৰে শুনিব বিচাৰিছোঁ, এইবোৰ কথা সঁচা নে মিছা? কোৱা। সঁচা, সম্পূৰ্ণ সঁচা। কিয় কিয় কৰিলা তুমি মোৰ লগত এনেকুৱা? মোৰ কি ভুল আছিল? তোমাক বিয়া কৰা অনাটোৱে মোৰ ভুল আছিল নে তোমাক ভাল পোৱাটোৱে মোৰ ভুল আছিল? অ, বুজিছোঁ। বিয়াৰ পাছৰ পৰা প্ৰত্যেকটো মুহূৰ্ত তুমি ভয় আৰু শংকাৰে কিয় পাৰ কৰিছিলা? প্ৰত্যেকটো মুহূৰ্ত মোৰ পৰা আঁতৰি কিয় থাকিছিলা? কিজানিবা আচল কথাটো মই গম পাই যাম। আচলতে মই আপোনাক মনে মনে থাকা, এটা কথাও নক'বা। মই সকলোবোৰ কথা গম পোৱাৰ পিছত তুমি কি প্ৰমাণ কৰিব বিচাৰিছা? যে এই ঘটনাটোত তোমাৰ গাত একো দুখ নাছিল নে তোমাক দোষী সজোৱা হৈছিল? কোৱা, নোকোৱা কিয়? মোৰ জীৱনৰ লগত হেতালি খেলিবলৈ তুমি সাহস ক'ত পালা? মই এতিয়া মানুহক কি উত্তৰ দিম যে মই যাক বিয়া কৰাই আনিছোঁ তেওঁগৰাকী বিশ্বাসঘাতক? নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে নিজৰ ভনীসকলৈ অহা দৰাৰ লগত বিয়াত বহিল? মিছা কথা, অপ্ৰিয় হ'লেও সঁচা কথা। কিন্তু তোমাৰ মা দেউতাক মানি গৈছোঁ, তেওঁলোক সঁচা অৰ্থত মোৰ শহুৰ শাহুৰ নে মোৰ শত্ৰু মই এতিয়াও ধৰিব পৰা নাই। মা দেউতাক বেয়াকৈ নক'ব, এই ক্ষেত্ৰত কোনো জগৰীয়া নহয়। তেনেহ'লে কাক জগৰীয়া কৰিম? কাৰ ভুলৰ শাস্তি মই পাই আছো? মোৰ ভণ্টি গুণগুণৰ এটা ভুল সিদ্ধান্তৰ কাৰণে। মিছা কথা, এইটো তোমালোকৰ এটা অভিসন্ধি আছিল। বিশ্বাস কৰক, মই মিছা মতা নাই। তোমাৰ কোনো কথাই মই বিশ্বাস নকৰোঁ। তুমি হয়তো নাজানা তুমি কিমান ডাঙৰ ভুল কৰিছা। মানুহৰ জীৱনত এনেকুৱা ঘটনা হ'ব পাৰে। বিশ্বাস মই তেতিয়া কৰিলোহেঁতেন যেতিয়া তুমি মোক সকলোবোৰ কথা খুলি ক'লাহেঁতেন। এতিয়া মই কিয় বিশ্বাস কৰিম? কিয়? হ'ব হ'ব, এতিয়া কান্দি ৰণ জিকিব নালাগে। মই তোমাক ভালকৈ বুজি পাইছোঁ। চকুৰ পানীৰে মিছা কথাক সঁচা কৰিব নোৱাৰি। এতিয়া বুজিছোঁ, নিজতকৈ আপোনাৰো কোনো হ'ব নোৱাৰে। পল্লৱ ছাৰ, তুমি গেষ্ট হাউচলৈ যোৱাই নাই? গৈছিলোঁ, কিন্তু এতিয়া ঘৰলৈ যাব ওলাই আহিছোঁ। ঘৰলৈ কিয়? ইমাৰ্জেঞ্চি কাম এটা ওলাল, ৱাইফে ফোন কৰি আছে, নগ'লেও নহয়। তাকে এতিয়া কি কৰোঁ? ইমাৰ্জেঞ্চি হ'লেতো যাবই লাগিব, উপায় নাই। মৃত্তিকক মই কথাটো জনোৱাই হোৱা নাই। এ হ'ব, মই মৃত্তিকক জনাই দিম, তুমি চিন্তা কৰিব নালাগে। অ'কে অ'কে ছাৰ। তুমি কৰা ভুলৰ শাস্তি তোমাক মই নিদিওঁ।
ভগবানে দিব। আজি ছমাহে তুমি মোৰ সন্মুখত আৰু মোৰ ঘৰৰ মানুহৰ সন্মুখত যি অভিনয় কৰিলা তাৰ শাস্তি তুমি পাবই লাগিব। আপুনি মোক যি শাস্তি দিয়ে মই তাকেই মানিব, কিন্তু আজি ছমাহে মই কিয় আপোনাক কথাখিনি ক'ব পৰা নাছিলো? এবাৰতো শুনক। নুশুনো, মোৰ কথাটো বাদেই। দেউতাই এই কথাখিনি শুনি কিমান কষ্ট পাইছে মই দেখিছোঁ, আৰু ঘৰৰ বাকী মানুহে গম পালে? এইবোৰ কথা আমাৰ কাৰো পৰিকল্পিত নাছিল, কোনেও ইচ্ছা কৰি কৰা নাই। ভণ্টিয়ে বিয়াৰ দিনা যি ঘটনা ঘটালে সেই সময়ত ঘৰখনক বচাবলৈ গৈ এই সিদ্ধান্ত লোৱাৰ বাহিৰে মোৰ হাতত আন কোনো উপায় নাছিল। দেউতা হাৰ্টৰ পেচেণ্ট, দেউতাক ক'ব নোৱাৰিলোঁ আমাৰ বিয়াখন এনেকৈ হৈ গ'ল। পিছত কথাখিনি আপোনাক ক'বলৈ বহুতবাৰ চেষ্টা কৰিছিলোঁ, কিন্তু পৰিৱেশটো নষ্ট হ'ব বুলি ক'ব পৰা নাছিলোঁ। আৰু শেষত মই আপোনাক ভাল পাই পেলালোঁ। আপোনাক কথাখিনি ক'লে কি জানি আপুনি মোৰ পৰা আঁতৰি গুচি যায়, সেই ভয়তে আপোনাক কথাখিনি ক'ব নোৱাৰিলোঁ। এয়া মোৰ লগত ঘূৰ অন্যায়। তোমাৰ কথা মই প্ৰত্যেক মুহূৰ্ততে ভাবোঁ, কিন্তু মোৰ পত্নী হয় তুমি ইমান এটা ডাঙৰ সত্য মোৰ পৰা লুকুৱাই ৰাখিব পাৰিলা। এইখিনি কথা গম পোৱাৰ আগতে মই মৰি কিয় নগ'লো? প্ৰেম, ভালপোৱা এইবোৰ মানুহৰ অভিনয়ৰ সামগ্ৰী নহয়। বিয়া হোৱাৰ ছমাহেই হ'ল, এতিয়ালৈকে একো ভবাই নাইনে? এই ৰ'ব, বিয়া যোৱাৰ পিছত বহুত কাম থাকে নহয়। কইনা ফুৰোৱা, ইফালে যোৱা, সিফালে যোৱা, কিমান কাম, লাহে লাহে সেইবোৰ হৈ লওক। মই এটা কথা ধৰিব পৰা নাই, ঘৰখনৰ সকলো মানুহে আপোনাক আদৰি লোৱাৰ সময়ত দাদাৰ আকৌ কি হ'ল? অর্ধাঙ্গিনী আগবাইছে আইডিয়া 4G, ডাইনাসোর, টিভিএস আপাচি, মেট ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার সাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিচুরা আর ইন্ডিকা ইজি হেয়ার কালার। অর্ধাঙ্গিনী কথা ক'ব নাই, তুমি অলপো সংকোচ বোধ কৰিব নালাগে। বিশ্বাস মই তেতিয়া কৰিলোহেঁতেন যেতিয়া তুমি মোক সকলোবোৰ কথা খুলি ক'লাহেঁতেন, এতিয়া মই কিয় বিশ্বাস কৰিম? হাপক হাপক কৰিলেও মানুহক বিশ্বাস কৰা টান। তুমি তাৰে উদাহৰণ। এতিয়া তুমিয়ে মোৰ সকলো, গতিকে খঙত যদি কেতিয়াবা কিবা বেয়াকৈ কওঁ নিজৰ বুলি সেইটো ধৰি নাথাকিবা। আজিৰ পৰা আপুনি সেইখন বিছনাতে শুব। কিন্তু গুণগুণ, তুমি একো নহয়, একেলগে একেখন বিছনাত শুলেও এতিয়া আমাৰ মাজত যথেষ্ট বুজাবুজি আছে। ইমান দিনে যাক আমি গুণগুণ বুলি ভাবি আছিলো তাই আচলতে ৰঞ্জুনে। আজি ইমান দিনে ৰঞ্জুনে আমাক সকলোকে মিছামতি দিছে,
এই সম্পর্কত স্বামী হিসাবে তাই তোক এহারো সঁচা কথা কোৱা নাইনে? এই সমস্যাবোৰ তই নিজে সমাধান কৰিবলৈ চেষ্টা কৰিবি। ঈশ্বৰে তোক শক্তি দিয়ক। মিছেছ শৰ্মা, আপুনি বাৰু কথা এটা মন কৰিছেনে? কি মিছেছ চৌধুৰী, কিবা এটা চেঞ্জ হোৱা যেন লগা নাইনে? চেঞ্জ? আৰু মই মইনো ক'ত চেঞ্জ হ'লো? মই দেখোন একেই আছো। জানো পাই মিছেছ দত্তই কি বা চেঞ্জ হোৱা দেখিলে? মানে মই অহাৰ পৰা লক্ষ্য কৰি আছো মিছেছ চৌধুৰী যেন কিবা এটা চেঞ্জ হৈছে। মানে আগৰ নিচিনা তেখেতৰ সৰু সৰু কথাতে খং উঠা স্বভাৱটো নোহোৱা হৈছে। মানে বোৱাৰীয়ে কিবা যাদু চাদু কৰিলে নেকি? তাকেইতো আপোনালোকৰো যে কথা আৰু দেই। মিছেছ চৌধুৰী, আপুনি দেখোন বোৱাৰীক আমাৰ ক্লাবৰ মেম্বাৰশ্বিপ দি দিব পাৰে। অটো আকৌ বোৱাৰীও মোৰ লগত ক্লাবলৈ আহিলে হৈছে আৰু। কিয়? ফেমিলি প্লেনিং কৰিছে নেকি? নাই নাই, সেইবোৰ একো হোৱা নাই। বিয়া হোৱাৰ ছমাহেই হ'ল, এতিয়ালৈকে একো ভবাই নাইনে? এই ৰ'ব, বিয়া যোৱাৰ পিছত বহুত কাম থাকে নহয়। কইনা ফুৰোৱা, ইফালে যোৱা, সিফালে যোৱা, কিমান কাম। লাহে লাহে সেইবোৰ হৈ লওক। আচলতে ময়ো সিহঁতক ইনডাইৰেক্টলি কৈছোঁ, বিয়া হোৱা মানে বহুত দায়িত্ব আহিল আৰু। গতিকে সংসাৰ বঢ়োৱাৰ আগতে ভালকৈ ফুৰা চকা কৰি আহা, পিছততো নহ'বই আৰু, নিজৰ ক্ষেত্ৰতে পাইছো নহয়। সেইটো অৱশ্যে হয়, কেৱল খাই বৈ জীয়াই থকাটোৱেইতো জীৱন নহয়, জীৱনটো ভালকৈ উপভোগ কৰিব লাগে, নে কি কয়? একদম ঠিক কথা কৈছে। কেতিয়াবাতো মিছেছ চৌধুৰীলৈকে হিংসাই লাগে। কিয় বা? কিয় মানে? ইমান সহজ সৰল বোৱাৰী এজনী পাইছে আৰু লগতে নিজৰ পচন্দ অনুসৰি ঘৰখন সজায়ো ল'ব পাৰিছে। সেইটো অৱশ্যে হয়, এই ক্ষেত্ৰত গুণগুণ কিন্তু বৰ ভাল দেই। মই যি কওঁ সেয়াই আৰু, গুণগুণক বোৱাৰী হিচাপে পাই ময়ো বেষ্ট লাগি। পিছে এটা কথা নহয়, এতিয়া মোৰ বোৱাৰীৰ গুণগৰিমা শুনি থাকিলে কাম কৰা নহ'বগৈ আৰু। লাগক লাগক, কামত লাগক। এইখন ঘৰলৈ বিয়া হৈ অহাৰ দিনাৰে পৰা বৰ্তমান সময়লৈকে আপোনাৰ ভাল বেয়া প্ৰতিটো মুহূৰ্ততে মই আপোনাৰ কাষে কাষে আছোঁ। ঘৰখনৰ সকলো মানুহে বুজি পোৱাৰ আগত মই আপোনাক বুজি পাইছিলোঁ। মই এটা কথা ধৰিব পৰা নাই, ঘৰখনৰ সকলো মানুহে আপোনাক আদৰি লোৱাৰ সময়ত দাদাৰ আকৌ কি হ'ল? দাদাই কিবা কথাত আপোনাৰ লগত তৰ্ক কৰিছে, সেয়া মই শুনিছোঁ। দাদাই কি এতিয়াও আপোনাক বুজি পোৱা নাই নেকি? ঘৰখনৰ মানুহবোৰৰ আচলতে হৈছে কি মই একো বুজি পোৱা নাই। আজি যদি কাৰোবাৰ মনটো ভালে থাকে, কাইলৈ আকৌ আন কাৰোবাৰ মনটো বেয়া হয়। এইবোৰ দেখি শুনি বাইদেউৰ আকৌ মনটো সলনি নহ'লেহে ৰক্ষা। তুমি এইবোৰ কথা নাজানা মইনা, জানিলে তোমাৰো মোৰ প্ৰতি সদভাৱ নাথাকিব। তেতিয়াহ'লে নক'ব, মই এইবোৰ নুশুনো। কাৰণ অ
অথনি বৌহতৰ ৰুমলৈ গৈছিলোঁ নহয়, ভিতৰখন দেখি একেবাৰে মনটো ভাল লাগি গৈছে। একে বস্তুৰে নধৰা হৈ আছে জানানে। লাহে লাহে আমাৰো আৰু এটা ৰুম ল'ব লাগে, দুই এপদ বস্তু কিনিব লাগে। গুণগুণ, অঁ মা আহিলে। অঁ মানুহবোৰকো লগত? মই ৰুমতে আছিলোঁ, মইনা চাগে কিবা বাহিৰৰ কামত ব্যস্ত হৈ আছে। কি হ'ল, তোমাৰ চকুকেইটা ৰঙা হৈ আছে যে। ৰুমত শুই আছিলোঁ যে, সেইকাৰণে চাগে ৰঙা পৰি আছে। বাপেক পুতেক হাল অফিচৰ পৰা আহিব হোৱাই নাই নেকি? এওঁ আহিছিল, ওলাই গ'লগে। মামী, অ' তই ক'ৰ পৰা আহিলি, ঘৰ পানে? ক'ত ঘৰৰ পৰা আহিবা, অফিচৰ যিহে লেঠা বাঢ়িছে, বাহিৰে বাহিৰে অফিচৰ পৰা মিতিকক লগ কৰিব আহিছোঁ। মিতিক ক'ত আছে? সি নাই, আহিছিলে হেনো, আকৌ ক'ৰবালৈ ওলাই গ'ল। অৱশ্যে অফিচলৈও যাব পাৰে, যিহে কাম। ঠিক আছে তেতিয়াহ'লে, বৌ ভালে আছে নহয়? আছোঁ দিয়া। অ'কে, মই তেতিয়াহ'লে গৈ থাকোঁ। ৰ, চাহ একাপ খাই যা আকৌ। চাহ খালে দেৰি হৈ যাব মামী। বৌ, সেইদিনাখন তোমালোকৰ বিয়াৰ ফটোবোৰ দেখুৱালে নহয়? হয় নেকি? তুমি আৰু তোমাৰ বা কিন্তু দেখিবলৈ একেবাৰে একে দেই। তই হবলা আজিহে গম পালি। সেইকাৰণেতো মৃত্যুকক কৈছিলো, বোলো ভুলতে ভনীয়েকৰ জেগাত বায়েক গুচি অহা নাইতো। ইয়াৰ কথা শুনা, বাৰু আহচোন বহ, চাহ একাপ খাই যাবি। গুণগুণ, ইয়ালৈ চাহ একাপ আনাচোন। আনিছোঁ। আহ। সেইকাৰণেতো মৃত্যুকক কৈছিলো, বোলো ভুলতে ভনীয়েকৰ জেগাত বায়েক গুচি অহা নাইতো। কামটোহে মোৰ কিবা এটা ভাল লাগি থকা নাই, কামটো নকৰোৱে নেকি? কিয়, ষ্টাফৰ মানুহখিনি ঠিক নহয় নেকি? ঠিকেই, তুমিতো কামটো ভাল বুলিয়ে কৈছিলা, কি হ'ল আকৌ হঠাৎ? নহয়, কামটো ভালেই। তেতিয়াহ'লে নহয় মানে গুণ কলা, তোমাৰ প্ৰত্যেকটো কথাতে ইমান বেছি কিয় প্ৰব্লেম? চব কথাতে তোমাৰ নিগেটিভিটি, কোনটো কৰিলে ভাল হয় কোনটো কৰিলে বেয়া হয় সেয়া তুমি নিজে বিচাৰ কৰি আইডিয়া এটা কৰি ল'ব লাগে। অথনি বৌহঁতৰ ৰুমলৈ গৈছিলোঁ নহয়, ভিতৰখন দেখি একেবাৰে মনটো ভাল লাগি গৈছে। একে বস্তুৰে নধৰা হৈ আছে জানানে। লাহে লাহে আমাৰো আৰু এটা ৰুম ল'ব লাগে, দুই এপদ বস্তু কিনিব লাগে, তেতিয়াহে ঘৰখন ঘৰ যেন লাগিব। এনেকৈ আৰু কিমান দিন থাকিম, যোৱা ফ্ৰেছ হৈ লোৱা। আহিলে? মৃত্যুক ক'ত? মই কেনেকৈ জানিম? দুইজন একেলগে অহা নাই নেকি? নাই। মেট্ৰিক দেখোন ইমান গধূলিলৈকে বাহিৰত নাথাকে, আজি বা কি হ'ল? তোমাক একো কৈ যোৱা নাই নেকি? নাই মা। বৌ, বৌয়ে আকৌ কি কৰিলে? কৰাতটো তেওঁ বহুত ডাঙৰ কামেই কৰিছে, তোমাৰ লগত যি হৈ আছে এই সকলোবোৰৰ আঁৰত তেওঁৰে চতুৰালি। মই জানো আজিকালি আংকল আণ্টিও গুণগুণক বেছি গুৰুত্ব দিয়া হৈছে, কিন্তু তেওঁলোকে এইটো গম পোৱা নাই যে তেওঁলোকে গাখীৰ খুৱাই খাপ পুহি আছে। কথাটো তাৰমানে সেইটোহে। আহাচোন, আহা বহা, আহা আকৌ। মই কিন্তু কথাটো ঠিকেই গম পাইছো, তোমালোক কোনেও নকলে কি হ'ব, মই মাক যে।
অর্ধাঙ্গিনী আগবঢ়ালে আইডিয়া ফোর জি ডাইনাসো টিভিএস আপাচি মেট ব্লু নিহার জাসমিন ট্রান্স ফিলিপস হেয়ার স্ট্রেটনার স্টাইল উইথ কেয়ার পূজার সাজে সাজি উঠক মন সকলোরে প্রতি উৎসবতে বিগ বাজার হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।